ফেনে ফুটুকাৰে বাহি অহা বুঢ়ীদিহিং নদীৰ বাঢ়নি পানীয়ে বুৰাই পেলালে মৰাণ সমষ্টি খোৱাঙৰ এটা বিস্তীৰ্ণ অঞ্চল। খোৱাং মইনাগাঁওকে ধৰি পাঁচখন গাঁৱৰ পথ, খেতিপথাৰ আদি এতিয়া পানীৰ তলত। মইনাগাঁৱৰ কেইবাটাও পৰিয়ালৰ বাসগৃহ পানীৰ তলত। বহু পৰিয়ালে মথাউৰিত সাজু কৰিছে আশ্ৰয় স্থান। মইনাগাঁৱলৈ যোৱা মূল পথটো বাঢ়নি পানীয়ে বুৰাই পেলোৱাত যাতায়াতৰ ক্ষেত্ৰত এক প্ৰকাৰৰ হাহাকাৰ অৱস্থা সৃষ্টি হৈছে গাঁওখনত। পাঁচ বছৰ পূৰ্বে বুঢ়ীদিহিং নদীৰ কাষতে থকা ৰিং বান্ধটো বাঢ়নি পানীয়ে খোৱাং মইনাগাঁৱত প্ৰায় 600 মিটাৰ ভাঙি পেলাইছিল। পৰৱৰ্তী সময়ত চৰকাৰে ৰিং বান্ধটো মেৰামতি নকৰাৰ ফলত প্ৰতি বছৰে নদীৰ বাঢ়নি পানী ভগ্ন ৰিং বান্ধেৰে সোমাই প্লাৱিত কৰে গাঁওকেইখন। স্থানীয় লোকে জানিবলৈ দিয়া মতে জনপ্ৰতিনিধি, জলসম্পদ বিভাগ কোনেও গুৰুত্ব নিদিয়ে ভগ্ন ৰিং বান্ধটো মেৰামতিৰ ক্ষেত্ৰত। এক কথাত বানৰ সৈতে সহাৱস্থান কৰিব লগা হৈছে ৰাইজে। স্থানীয় ৰাইজে সেই মুখ্যমন্ত্ৰীৰ লগতে জলসম্পদ মন্ত্ৰীগৰাকীৰ সহযোগিতা কামনা কৰিছে। হালদিবাৰী মইনাগাঁও আজি বানপানী কবলত নদীত গোৱা খহনীয়া যিখন মানে ক্ষতিগ্ৰস্ত হৈছে, গছ গছনিকে ইত্যাদি কৰি ঘৰ দুৱাৰ মানে উটি যাওঁ অৱস্থাত পৰিছে। বিশেষকৈ বহু ৰাজপুত আৰু মানে হেৰি শংকৰ ৰাজপুত এই দুঘৰ মানুহ কিছু সময় পাছতে উটি যোৱা সম্ভাৱনা আছে। গোৱাখনীয়াটো আমাৰ বিধায়ক ডাঙৰীয়াই মানুহ পঠাইছে কিন্তু কাৰ্যকাৰী হোৱা নাই। কেন্দ্ৰীয় চৰকাৰে বহু কোটি টকা অসমলৈ আগবঢ়াইছে, গতিকে আমি মুখ্যমন্ত্ৰীক আৰু আমাৰ বৰ্তমান বিধায়ক ডাঙৰীয়াক আমি অনুৰোধ কৰোঁ যে তেখেতলোকে অতি শীঘ্ৰে এই গোৱাখনীয়াটো ৰোধ কৰে যেন। মইনা গাঁৱত প্ৰায় 53 ঘৰ পৰিয়াল আছে। ইতিমধ্যে বাট পথটো এই চিগাটো হোৱাৰ পৰাই আমাৰ বাট পথ তথা স্কুল, অংগনবাদী, LP স্কুল এইবিলাক মানে ডুব গৈছে। কিছু ৰাইজ মথাইত থাকিবলগীয়া হৈছে। বিশেষকৈ এই চিগাটো কিনাৰ মানুহকেইঘৰ ৰিংবানৰ ওপৰত থাকিবলগীয়া হৈছে। পানী বাঢ়ি আছেনে? পানী বৰ্তমান বাঢ়ি আছে, কমা নাই। মইনাগাঁও আমাৰ হেৰি গাঁওখন গোটেই খহাইছে, নদীখন গাঁও মানুহখিনি হেৰি থাকিবলৈ সুবিধা নাই। আমিও এতিয়া এইকেইদিনতে আজিয়ে যাব ৰাতিয়েই বুলি গম নাপাওঁ, খালি সহি আছে, ঠিকনা নাই, মানুহ নিশা যাবগৈও পাওঁ উঠি। কি হ'ব নহ'ব একো নাই, তাত ঘৰটো আলিত তুলি থৈছোঁ, আলিত এতিয়া গোবৰটোখিনি কৰি আহোঁ, কৰি আহ বুলি কি হ'ব নহ'ব, গোটেই খৰি আছে। হ'ল বহুত এইখিনি গ'লে আকৌ গোটেইখিনি, তাৰপৰা কি কৰিম এতিয়া? মানুহে চাবলৈ আহে নে চৰকাৰী মানুহে চাবলৈ আহে নে? আহে, যোৱা পাছত আহিছিলে, চাবলৈ আহে, কাম নকৰে, কাম নকৰে, তাৰপৰা সেইটো পাছত আহিছিলে, সেইটো কামে একো কামেই হোৱা নাই। ইয়াতো আগতে ঘৰো আছিলে কেইটামান, কিমানটামান ঘৰ উঠি গ'ল? গ'ল ইফালে ভালেমানখিনি গ'ল। বিয়া সোমাই অহাৰ পৰা দেখি আছো, কিন্তু আমাৰ মইনাগাঁও 1 নং মইনাগাঁও, ইয়াৰ মাটি আমাৰ 4-5 বিঘামান আছিলে বুলি কৈছিলে আমাৰ দেউতা, সৰু বা মায়ে, গতিকে গোটেইখিনি মাটি খহাই নিলে। এতিয়া আমাৰ থাকিবলৈ ঠাই নাইকিয়া হৈছে, এতিয়া আমি ক'ত থাকিম, ঠাই নাইকিয়া হৈছে। এতিয়া এইডোখৰ আছিলে ঘৰ বনাইছিলোঁ, এইডোখৰো এতিয়া পানী হ'ল, পানী হৈ এইটো মথাইখন ছিগিলে, এতিয়া থাকিব নাইকিয়া হৈছে, এতিয়া ঘৰো বনাবলৈ আমাৰ মাটি বাৰী নাই, আমিনো ক'ত থাকিম ৰাইজে। ডিব্ৰুগড়ৰ পৰা এ আৰ ৰহমানৰ ৰিপৰ্ট, TNL News।